নমস্কাৰ, মই হেৱালি দাস। মই এটি বিশেষ ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আহক আমি ভিডিঅ'টোৰ পিনে আগবাঢ়ো। ধন্যবাদ আপোনালোকৰ বহুমূলীয়া সময় আমাক দিয়া বাবে। আমি আকৌ আহিম নতুন এটি ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ।